বেছিকৈ ইনকাম কৰিলেও আপুনি ধনী হ'ব নোৱাৰে কিয় জানেনে টকাৰ প্ৰতি থকা কিছুমান ভুল ধাৰণাৰ বাবে আহকচোন জানো সেই ভুল ধাৰণাবোৰ কি কি এক অলপ বেছিকৈ পোৱাৰ আশা দুজন মানুহ এজনৰ ইনকাম 50,000 প্ৰতি মাহ আৰু আনজনৰ 1 লাখ প্ৰতি মাহ কোনজন বেছি ধনী বাৰু নিশ্চয়কৈ দ্বিতীয়জন ব্যক্তি কিন্তু এইটো সঁচা নহয় কিয় জানেনে যিজনে 50,000 ইনকাম কৰে সেইজনৰ মাহিলী খৰচ 10,000 আৰু যিজনে 1 লাখ ইনকাম কৰে সেইজনৰ মাহিলী খৰচ 90,000 এতিয়া কওকচোন কোনজন ধনী ধনী হোৱাটো ইনকামৰ ওপৰত নিৰ্ভৰ কৰে মানুহজনে খৰচ কিমান কৰে কোনোবাই যদি কয় মই 1 কোটি টকা উপাৰ্জন কৰিব বিচাৰো ইয়াৰ মানে এইটো নহয় যে তেওঁ 1 কোটি টকা জমা কৰি ৰাখিব বিচাৰে তেওঁ আসলতে 1 কোটি টকা খৰচ কৰিব বিচাৰে মানুহে পইচা বেছিকৈ আৰ্জন কৰিব বিচাৰে যাতে বেছিকৈ খৰচ কৰিব পাৰে 2 টকা জমা কৰাৰ সঠিক নিয়ম বহুতো মানুহে এটা নিৰ্ধাৰিত টকা ইনকাম কৰে স্পেশালি চাকৰি কৰা সকলে তেওঁলোকৰ মুখত চাগে এইবিলাক কথা সকলোৱে শুনিছে অহা মাহত অমুকটো কাম কৰিব লাগিব অমুকটো আনিব লাগিব ইত্যাদি যিসকল মধ্যবৰ্গৰ ব্যক্তি মানে মিডল ক্লাছ সেই সকলৰ বাবে এইবোৰ কথা শুনা তেনে স্বাভাৱিক ইয়াৰ পৰা পৰিত্ৰাণ পোৱাৰ উপায় কি দ্য ৰিচেষ্ট মেন ইন বেবিলন নামৰ কিতাপখনত লেখকে 10% জমা কৰি ধনী হোৱাৰ নিয়ম শিকাইছে গোটেই কিতাপখন বহলাই ক'ব গ'লে ভিডিঅ'টো বহুতেই দীঘলীয়া হৈ যাব এই কিতাপখনৰ ওপৰত অতি সোনকালে ভিডিঅ' বনাম এতিয়া থুলমূলকৈ ইয়াৰ বিষয়ে কৈ থওঁ কিতাপখনত লেখকে নিজৰ ইনকামৰ 10% জমা কৰিবলৈ কৈছে এইটো কথা শুনি কিছুমান মানুহে ভাবিব মোৰ এইখিনি টকাৰে মাহটো নুজুৰে ইয়াৰ পৰা 10% কেনেকৈ হাসিব পাৰো কিন্তু আপোনাক এটা আচৰিত কথা কওঁ এই 10% টকা হাসিলেও আপোনাৰ আগতকৈ বেছি নাটনি কেতিয়াও নহয় আপুনি বাকি 90% ক'ত খৰচ কৰিছে তাৰ কোনো হিচাপ নাথাকে কিন্তু আপুনি জমা কৰি যোৱা 10% টকা সদায় আপোনাৰ ভাল কামতে ব্যৱহাৰ হ'ব লেখকে এই টকাখিনি এনেকুৱা কামত লগাব কৈছে যাৰ পৰা আপোনাৰ আৰু টকা আহে আৰু ইয়াৰ পৰা যি অতিৰিক্ত টকা আহে সেইখিনিৰ আধা আকৌ এনেকুৱা কামত লগাই দিয়ক আৰু বাকি আধাৰে আপোনাৰ মনৰ ইচ্ছা পূৰণ কৰক লাহে লাহে আপুনি আপোনাৰ ইনকামৰ 10ৰ ঠাইত 20% জমা কৰিব পাৰিব কিয় জানেনে কাৰণ আপোনাৰ লাগতিয়াল বস্তুবোৰ ইয়াৰ পৰা পোৱা অতিৰিক্ত টকাৰে আহিছে আৰু বিশ্বাস কৰক এদিন আপোনাৰ ইনকামৰ এটকাও চুব লগা নহব হয় এইটো দীঘলীয়া প্ৰক্ৰিয়া ইমান দীঘলীয়া প্ৰক্ৰিয়া কোনেও কৰিব নিবিচাৰে তাতকৈ সেইখিনি টকাতেও আনন্দ দুৰুৱাব সেইবাবে আজিও সকলোৱে মাহটোৰ মূৰত পোৱা টকা কেইটালৈ ৰৈ থাকে টকা আহিলে মই এইটো কৰিম টকা আহিলে মই সেইটো কৰিম টকা আহিলে মই দান কৰিম কিন্তু দুখৰ কথা যে তেওঁৰ বাবে সেই দিনটো কেতিয়াও নাহে 3 টকাৰ শিক্ষা আমি সকলোৱে সৰুৰে পৰা টকা ব্যৱহাৰ কৰি আহিছো আমি সকলোৱে জানো বুলি ভাবো যে টকা কেনেকৈ ব্যৱহাৰ কৰিব লাগে কিন্তু ইয়াৰ বাবে কিবা শিক্ষা লাভৰ প্ৰয়োজনীয়তা আছে বুলি আমি ভাবোনে আৰে দৰকাৰ কি এনেকুৱা কাম নোহোৱা কামত মূৰ ঘমাব কিছুমান মানুহক বাদ দি বহুতেই এনেকৈ ভাবিব তাতকৈ ইনষ্টাগ্ৰাম ফেচবুক বা ইউটিউবত শৰ্ট ভিডিঅ' বা ৰীল কমেডি ভিডিঅ' চাই সময় কটাব ঠিকেই জীৱনত আনন্দ হাঁহি উল্লাস সকলোবোৰেই লাগে আমাৰ জীৱনৰ বহুতো দুখৰ মাজত এইবোৰ যদি উপভোগ কৰি অলপ নাহাহো তেনেহলে জীয়াই থকাৰ জানো কিবা অৰ্থ আছে হয় এইটো চিন্তাও ভুল নহয় কিন্তু সকলোৰে জীৱনৰ এটা অতি প্ৰয়োজনীয় বস্তু হ'ল টকা ইয়াৰ সঠিকভাৱে ব্যৱহাৰ শিকি যদি জীৱনটো অলপ সহজ কৰিব পাৰি তেনেহলে টকাৰ শিক্ষা লোৱাত সমস্যাই বাকি সমস্যা হ'ল ইয়াৰ ব্যৱহাৰ কোনেও নিশিকায় না আমাৰ শিক্ষা ব্যৱস্থাত না আন কোনোবা প্ৰতিষ্ঠানত সেইবাবে আমি আগবাঢ়ি আহিছো কিছুমান বিত্তীয় শিক্ষাৰ সৰু সৰু কথাৰে এজন অসমবাসী হিচাপে দৈনন্দিন দেখি আহিছো কেইটামান টকাৰ কাৰণে বহিৰাজ্যৰ পৰা অহা মানুহৰ বাবে অসমীয়া মানুহে কেনেকৈ পৰিশ্ৰম কৰি আহিছে আমি বিচাৰো এদিন অসমৰ প্ৰতিজন অসমীয়া স্বাৱলম্বী হওক কোনো অসমীয়া মানুহ যাতে আন ৰাজ্যত কাম বিচাৰি যাব লগা নহয় এতিয়া কথা হ'ল টকাৰ শিক্ষাৰ বাবে আমি যাম ক'ত কেনেকৈ পাম টকাৰ শিক্ষা কোনো প্ৰতিষ্ঠান নাই যদিও টকাৰ শিক্ষাৰে ধনী হোৱা মানুহবোৰে লিখা বহুতো কিতাপ আছে বিশেষকৈ কেইখনমান বিশ্ববিখ্যাত কিতাপ যেনে ৰিচ ডেড প'ৰ ডেড দ্য ৰিচেষ্ট মেন ইন বেবিলন দ্য মিলিয়নাৰ ফাৰ্ষ্ট লেণ্ড দ্য ৰুলছ অফ মানি দ্য চাইকলজি অফ মানি থিংক এণ্ড গ্ৰ' ৰিচ আপুনি এইকেইখন কিতাপৰ পৰা আৰম্ভ কৰিব পাৰে কিতাপকেইখনৰ লিংক মই ডেছক্ৰিপশ্যনত দি দিছোঁ আৰু যদি আপোনাৰ কিতাপ পঢ়াৰ ধৈৰ্য নাই তেনেহলে চাই থাকিব আমাৰ চেনেলটোৰ ভিডিঅ'বোৰ আমি এনেকুৱা বিত্তীয় শিক্ষাৰ কিতাপবোৰৰ সাৰাংশ ভিডিঅ' বনাই থাকিম ভিডিঅ'টো চাই বাৰু আপোনালোকে কেনেকুৱা পালে যদি ভাল পাইছে তেন্তে ভিডিঅ'টো লাইক কৰিব আৰু ভিডিঅ'টোৰ পৰা যদি কিবা ভাল লগা কথা শিকিব পাৰিছে তেতিয়াহ'লে প্লিজ এটা থেংক ইউ নোট কমেণ্টত লিখি দিব আৰু লগতে এনেকুৱা নলেজেবল ভিডিঅ' চাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা টিলিঙাটো বজাই দিবলৈ নাপাহৰিব